মিউচুৱেল ফাণ্ডছ সেয়েহে এডটো নিশ্চয় চাইছে বা শুনিছে জীৱনত আমি সকলোৱে বিচাৰোঁ ধনী হোৱাটো আমি সকলোৱে বেছি বেছি ইনকাম কৰাটো বিচাৰোঁ আৰু সেই ইনকামৰ কিছু এটা অংশ আমি জমাও কৰিব বিচাৰোঁ যাতে আমি ফিউচাৰত পোন্ধৰ বিছ বছৰ পাছত বা ৰিটায়াৰমেণ্টৰ পাছত আমি এটা ভাল ৰিটাৰ্ণ পাওঁ তো বলক আজি আমি ভিডিঅ'টোত আলোচনা কৰোঁ ডিপজিট আৰু ইনভেষ্টমেণ্ট এই দুটা কি আচলতে কাৰণ বহুতেই আমি ডিপজিটকে আমি ইনভেষ্টমেণ্ট বুলি ভাবি লওঁ আমি বহুতেই লাইফ ইঞ্চুৰেঞ্চ কৰোঁ আৰু লাইফ ইঞ্চুৰেঞ্চ কৰাটোকে আমি ইনভেষ্টমেণ্ট বুলিও ভাবি লওঁ বহুতে ত' প্ৰথমতে চাওক আমি ছেভিংছ একাউণ্ট কেতিয়াকৈ কৰোঁ আমি ছেভিংছ এইকাৰণেই কৰোঁ একচুৱেলি আমি আমাৰ দৈনন্দিন ইনকামৰ সেই পইচাখিনি আমি একাউণ্টত ৰাখোঁ যাতে সহজে আমি জমা কৰিব পাৰোঁ বা প্ৰয়োজনত আমি ওলাই খৰচ কৰিব পাৰোঁ তো ছেভিং একাউণ্টৰ পৰা আপুনি তেনেকুৱা কোনো খাচ কোনো ইণ্টাৰেষ্ট নাপায় আপুনি ফ্ৰিকুৱেণ্টলি যিহেতু পইচা আপুনি সোমাই থাকে ওলাই থাকে গতিকে সেইটো আপোনাৰ দৈনন্দিন কাৰণে জীৱনৰ কাৰণেহে হয় এইবাৰ চাওক এফ ডি আমি কেতিয়া কৰিব লাগে বহুতেই আমি ফিক্স ডেপজিট কৰোঁ ফিক্স ডেপ'জিট কৰাটো আমি ইনভেষ্টমেণ্ট বুলিয়ে ভাবি লওঁ কাৰণ ফিক্স ডেপ'জিটো চাওক এনেকুৱা বস্তু হয় যে আপোনাৰ ৰিটাৰ্ণ ইণ্টাৰেষ্ট ৰেট ফাইভ পাৰ্চেণ্ট বা ফাইভ পইণ্ট ফাইভ বা ছিক্স পাৰ্চেণ্ট আপোনাক ইণ্টাৰেষ্ট ৰেট দিব কিন্তু আপুনি যদি চাব যায় যে আপুনি পাঁচ লাখ টকা এটা পাঁচ বছৰৰ কাৰণে থৈ দিলে বা টেন ইয়াৰ্চৰ কাৰণে থৈ দিয়ে থৈ দিলে তো পাঁচ লাখ টকা এটা আপুনি টেন ইয়াৰ্ছ পাছত কিমান পাব পাৰে সাত লাখ টকা আঠ লাখ টকা পাব পাৰে কিন্তু আপুনি এবাৰ সেই কথাটো ভাবি চাওক যে পাঁচ লাখ টকা এটা দহ বছৰ পাছত যদি আপুনি সাত লাখ টকা পায় তো সেই দহ বছৰ পাছত তাৰ মূল্য কি থাকিব আপুনি সঁচা মূল্যটো পা পাই আছেনে সঁচাকৈ তেনেহ'লে আমি কাৰণ আপুনি ইনফ্লেশ্যন ৰেটটো যদি চাই মুদ্ৰাস্ফীতি যদি চাই না ফাইভ ছিক্স পাৰ্চেণ্টে হয় মুদ্ৰাস্ফীতি বা তাতকৈ বেছি হয় কেতিয়াবা অৰ্থাৎ আপোনাক যি ইণ্টাৰেষ্ট দি আছে না তাতকৈ আপোনাৰ মুদ্ৰাস্ফীতি অৰ্থাৎ বস্তুৰ দামেই তাতকৈ বহুত বেছি বাঢ়ি আছে তেনেক্ষেত্ৰত আপোনাৰ পইচাটো যদিও দেখাত পইচাটো বৃদ্ধি হৈ আছে কিন্তু সঁচা অৰ্থত আপুনি কোনো লাভ পোৱা নাই পইচাৰ মূল্য আপোনাৰ কমিহে গৈ আছে কিন্তু ফিক্সড ডেপ'জিটটো আপুনি কৰিব পাৰে যদিহে আপোনাৰ হাতত যে দুই লাখ টকা আছে দুই লাখ টকা এটা আপুনি ছমাহ বা একবছৰ পিছত প্ৰয়োজন হ'ব আপুনি বিচৰা নাই যে পইচাটো মই ৰিক্স ল'ব খোজা নাই পইচাটো মোৰ যাতে দুই লাখ টকাটো এটলিষ্ট টু লেকছে থাকে বিয়া এটাত খৰচ কৰিব বিচাৰিছে তো তেনে ক্ষেত্ৰত আপুনি ফিক্স ডেপ'জিট কৰিব পাৰে ওৱান ইয়াৰ বা টু ইয়াৰ্চৰ কাৰণে বা প্ৰয়োজনত আগতেও সেইবোৰ ফিক্স ডেপ'জিটটো ভাঙা যায় আজিকালি প্ৰি মেচিউৰ্ড ক্ল'জাৰ অপশ্যন এটা আছে গতিকে তেনে ক্ষেত্ৰত আপুনি ফিক্স ডেপজিট কৰিব পাৰে যে কিন্তু আপুনি যদি ভাবিছে যে মই লং টাৰ্মৰ কাৰণে মই কেপিটেল গেইন কৰিব বিচাৰিছোঁ ৱেল্থ ক্ৰিয়েট কৰিব বিচাৰিছোঁ তেনে ক্ষেত্ৰত আপোনাৰ ভাল অপশ্যন এটা নিশ্চয় আছে আহিম মিউচুৱেল ফাণ্ডৰ কথালৈ আহিম বা শ্বেয়াৰ মাৰ্কেটৰ কথালৈকে আহিম তাৰ আগতে আমি আলোচনা কৰিছোঁ লাইফ ইঞ্চুৰেঞ্চ লৈ কাৰণ বহুতে আপোনাক হয়তো ক'ব পাৰে যে আপুনি এল আই চি কৰিছে নে নাই বা ছিম্পলি ক'ব মানে লাইফ ইঞ্চুৰেঞ্চ কৰিছেনে নাই তে চাওক আমি বহুতেই লাইফ ইঞ্চুৰেঞ্চ কৰা কৰিলে আমি ইনভেষ্ট কৰা বুলি বুজি পাওঁ লাইফটো চিকিউৰ হোৱা বুলি আমি বুজি লওঁ ত' সঁচাকৈ লাইফ ইঞ্চুৰেঞ্চ আপোনাৰ লাইফটো চিকিউৰ কৰে নেকি নে আন বেলেগ বেলেগ কিবা এতিয়া এক্সাম্পল হিচাপে আপুনি বাইক ইঞ্চুৰেঞ্চ বা আপোনাৰ কাৰ ইঞ্চুৰেঞ্চৰ কথাটোকে এবাৰ ভাবি চাওক আপুনি বাইক ইঞ্চুৰেঞ্চ বা কাৰ ইঞ্চুৰেঞ্চ কৰিলে আপুনি কি বেনিফিট পায় আপোনাৰ বাইকটো বা কাৰখনে যদি কিবা এটা এক্সিডেণ্ট কৰে তেতিয়াহ'লে আপুনি এক্সিডেণ্ট বেনিফিট পায় অৰ্থাৎ আপুনি যদি থাৰ্ড পাৰ্টি ডেমেজ কৰে আপুনি আপোনাৰ পকেটৰ পৰা জৰিমনা দিব নালাগে আপোনাৰ কোম্পানীয়ে বেয়াৰ কৰে বা আপোনাৰ গাড়ীখন ডেমেজ হ'লে গাড়ীখনে আপুনি বেনিফিট পায় অৰ্থাৎ এক কথাত যদি আপোনাৰ ইন এক্সিডেণ্ট হয় এক্সিডেণ্ট বেনিফিটটোহে পায় এক্সিডেণ্ট নহ'লে আপোনাৰ সেই পইচাৰ কোনো ৰিটাৰ্ণ নে ঘূৰি নাহে পইচাটো ঠিক আপুনি হেল্থ ইঞ্চুৰেঞ্চ আমি কেতিয়া কৰিব লাগে চাওক আপুনি যদি হেল্থ ইঞ্চুৰেঞ্চ এটা কৰি আছে ইয়াৰলি টেন থাউজেণ্ডছে আপোনাৰ যদি সেই বছৰটোত কিবা এটা বেমাৰ হয় যে ডাঙৰ এটা কিবা এটা অপাৰেচন কৰিব লগা হ'ল ফাইভ লেক্স লাগি লাগি আছে তেনেক্ষেত্ৰত আপোনাৰ হেল্থ ইঞ্চুৰেঞ্চো কভাৰ কৰিব কিন্তু আপোনাৰ যদি এক বছৰত একোৱেই নহয় তেতিয়াহ'লে আপুনি যি টেন থাউজেণ্ড ৰুপিচৰ আপুনি হেল্থ ইঞ্চুৰেঞ্চ কৰিছিল পইচাটো আপোনাৰ কিন্তু এনেই যাব কিন্তু আপুনি বেনিফিট তেতিয়াই পাব যদি আপোনাৰ হেল্থ ইছ্যু হয় এইবাৰ চাওক আমি লাইফ ইঞ্চুৰেঞ্চ কৰোঁ বহুতে বহুতে আমি চাকৰি কালত লাইফ ইঞ্চ এল আই চি কৰি থৈ দিওঁ বা আন ইঞ্চুৰেঞ্চ পলিচি কৰি থৈ দিওঁ যাতে আমি ভাবোঁ যে ৰিটায়াৰমেণ্টৰ পাছত ভাল ৰিটাৰ্ণ এটা পাওঁ সঁচাকৈ ভাল ৰিটাৰ্ণ দিবনে আপোনাক আপুনি ধৰি লওক যে পাঁচ লাখ টকা আপুনি ইয়াৰ্লি প্ৰিমিয়াম দি দি পাঁচ লাখ টকা আপুনি ফাইভ ইয়াৰ্ছত লাইফ ইঞ্চুৰেঞ্চ কৰি থৈ দিছে টুৱেণ্টি ইয়াৰ্ছ পিছত আপুনি কিমান পাব আশা কৰিছে টুৱেণ্টি ইয়াৰ্ছ পিছত ধৰি লওক আপুনি টেন লাখছে পালছে ধৰি লৈছোঁ আঠ লাখ দহ লাখ টকাই পাল সেয়া আপোনাৰ বাবে যথেষ্ট হয়নে পাঁচ লাখ টকা এটা দহ লাখ টকা বা আপোনাক যদি বাৰ চৈধ্য পোন্ধৰ লাখ টকাও দিয়ে বিছ বছৰ পাছত আপোনাৰ ছাফিচিয়েণ্ট হয়নে আপোনাৰ সঁচাকৈ আপুনি যদি ইনফ্লেশ্যন ৰেটটো চাই কেলকুলেট কৰি কৰি যদি বিশ বছৰ পিছত আপোনাৰ পোন্ধৰ লাখ টকাৰ মূল্য কিমান হ'ব বা বিছ লাখ টকাৰ কি মূল্য থাকিব কিন্তু আপুনি যদি ইনভেষ্ট কৰিব বিচাৰিছে যে নহয় মই পাঁচ লাখ টকাটো ক'ৰবাত ইনভেষ্ট কৰিম যাতে টুৱেণ্টি ইয়াৰ্ছ পিছত আপুনি বহুত ভাল ৰিটাৰ্ণ এটা পায় যিটো যিটো ৰিটাৰ্ণে আপোনাক কি কৰিব পাৰে যিটো ৰিটাৰ্ণ ৰেট দিব আপোনাক সেই ৰিটাৰ্ণ ৰেটটোৱে যাতে আপোনাৰ যিটো ইনফ্লেশ্যন ৰেট আছে মুদ্ৰাস্ফীতিৰ যিটো হাৰ আছে সেইটোক যাতে বিট কৰিব পাৰে পাৰ কৰিব পাৰে অৰ্থাৎ তেনেকুৱা এটলি তাৰমানে আপোনাৰ যদি ফাইভ ছিক্স পাৰ্চেণ্ট ছিক্স পাৰ্চেণ্ট যদি ইনফ্লেশ্যন ৰেট আছে আপুনি এটলিষ্ট ফিফটিন পাৰ্চেণ্ট লাভ পাব লাগিব তো আপুনি ক'ত পইচাখিনি ইনভেষ্ট কৰিলে আপুনি ফিফটিন পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট বা তাতকৈ বেছি আপুনি পাব পাৰে এতিয়া চাওক টিভিত এড চাই থাকে মিউচুৱেল ফাণ্ড চাহে সঁচাকৈ এইটো সঠিক হয়নে নাই এইটো চাওক প্ৰথমতে মিউচুৱেল ফাণ্ড কি হয় মিউচুৱেল ফাণ্ড শ্বেয়াৰ মাৰ্কেটৰ এটা পাৰ্ট হয় শ্বেয়াৰ মাৰ্কেটত আমি কি কৰোঁ আমি নিজে ডিৰেক্ট ইনভেষ্ট কৰোঁ যিসকলে কোম্পানীৰ ফাণ্ডামেণ্টেল বুজি পায় বা টেকনিকেল কথাবোৰ বুজি পায় তেওঁলোকে নিজে ৰিস্ক লৈ নিজে শ্বেয়াৰ মাৰ্কেটত কি কৰে শ্বেয়াৰ লয় নিজে ইনভেষ্ট কৰে কিন্তু আপোনাৰ মিউচুৱেল ফাণ্ডত কি হয় প্ৰতিটো মিউচুৱেল ফাণ্ডত একেজনকৈ ফাণ্ড মেনেজাৰ থাকে যি বহুত এক্সপাৰ্ট হয় অৰ্থাৎ আমি এছ আই পিৰ ৰূপত মান্থলি যিটো ইনভেষ্ট কৰোঁ সেই ফাণ্ড মেনেজাৰে কি কৰে আমি যে হাজাৰ হাজাৰ লাখ লাখ মানুহে যে ইনভেষ্ট কৰি আছোঁ সেই পইচাখিনি তেওঁ তেওঁ মানে কোম্পানীবিলাকত ইনভেষ্ট কৰে এতিয়া কথাটো হ'ল মিউচুৱেল ফাণ্ড বিভিন্ন কেটেগৰীত আছে যেনেকৈ লাৰ্জ কেপ মিড কেপ বা স্মল কেপ মিউচুৱেল ফাণ্ড আছে এতিয়া লাৰ্জ কেপ মিউচুৱেল ফাণ্ড কোনবিলাক হয় এতিয়া লাৰ্জ কেপ কিছুমান কোম্পানী আছে ইন ডাইৰেক্ট অফ হাণ্ড্ৰেড মানে যিসকলৰ মাৰ্কেট কেপিটেলাইজেচন বহুত বেছি চিমিলাৰলি হাণ্ড্ৰেড ৰুপিছত হাণ্ড্ৰেড টু টু হাণ্ড্ৰেড সেইবিলাক হৈছে মিড কেপ কোম্পানী আৰু টু হাণ্ড্ৰেড ৰুপিছত যিবিলাক কোম্পানী আছে সেইবিলাক হৈছে স্মল কেপ কোম্পানী এতিয়া এটা মিউচুৱেল ফাণ্ড যদি লাৰ্জ কেপ মিউচুৱেল ফাণ্ড হয় তেতিয়াহ'লে সেই মিউচুৱেল ফাণ্ডে কি কৰিব অকল লাৰ্জ কেপ কোম্পানীবিলাকতহে ইনভেষ্ট কৰিব একেদৰে মিড কেপ মিউচুৱেল ফাণ্ড এটা কি কৰিব মানে মিড কেপ কোম্পানীবিলাকত ইনভেষ্ট কৰিব বা যিবিলাক স্মল কেপ মিউচুৱেল ফাণ্ড আছে স্মল কেপ মিউচুৱেল ফাণ্ডে কি কৰিব স্মল কেপিটেল স্মল কেপ কোম্পানীবিলাকত ইনভেষ্ট কৰিব কিছুমান আছে ফ্লেক্সি কেপ কোম্পানী ফ্লেক্সি কেপ মিউচুৱেল ফাণ্ডো আছে অৰ্থাৎ তেওঁলোকে ফাণ্ড মেনেজাৰে নিজৰ পচন্দ অনুযায়ী কোনটোত ইনভেষ্ট কৰিলে ভাল হ'ব লাৰ্জ কেপতে কৰিব পাৰে মিড কেপতো কৰিব পাৰে বা স্মল কেপতেও কৰিব পাৰে সেইবিলাকক ফ্লেক্সি কেপ মিউচুৱেল ফাণ্ড বুলি কোৱা হয় ত' এই যে আমি এছ আই পি ৰূপত অৰ্থাৎ ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লান অৰ্থাৎ মাহত আমি কিবা এটাকৈ এমাউণ্ট আমি ইনভেষ্ট কৰিম যিটো কি কৰিব মিউচুৱেল আমাৰ কোনো টেনশ্যন নাই আমি জাষ্ট মাহে মাহে ইনভেষ্ট কৰি থাকিম মাহে মাহে পইচাটো জমা কৰি দিম তেওঁলোকে বাকী ক'ত ইনভেষ্ট কৰিব লাগে তেওঁলোকে ইনভেষ্ট কৰিব গতিকে মিউচুৱেল ফাণ্ডত মানে কোনো টেনচন নাই কোনো ষ্টাডিৰ দৰকাৰ নাই জাষ্ট প্ৰাইমেৰীলি আপুনি অকণমান ষ্টাডি কৰক আৰম্ভণিতে কোনটো মিউচুৱেল ফাণ্ড মই ল'ম কিছুমানে ধৰক মিড কেপ ল'ব পাৰে কিছুমানে লাৰ্জ কেপ লয় বা কিছুমানে যদি ৰিস্কটো ল'ব ল'ব বিচাৰে লং টাৰ্মত ৰিস্কটো কম তো কিছুমানে লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰে গতিকে স্মল কেপো ল'ব পাৰে গতিকে আপুনি যিকোনো এটা আপুনি মিউচুৱেল ফাণ্ড চুজ কৰক বা বহুতে লাৰ্জ কেপ মিড কেপ স্মল কেপ সবতে লয় এটা পৰ্টফলিঅ' বনায় তো আপুনি যিমানখিনি পাৰে টু থাউজেণ্ড থ্ৰী থাউজেণ্ড আপোনাৰ আপোনাৰ ইনকাম অনুযায়ী দহ হাজাৰ যিমানখিনি পাৰে আপুনি এটা ইনভেষ্ট কৰি যাওক আপুনি যদি এছ আই পি কেলকুলেটৰত যদি হিচাপ কৰি চায় এজন ব্যক্তিয়ে যদি মাহত টু থাউজেণ্ডকৈ যদি ইনভেষ্ট কৰে তো টু থাউজেণ্ডকে যদি তেওঁ টুৱেণ্টি ইয়াৰ্চৰ কাৰণে ইনভেষ্ট কৰে তেতিয়া দেখা যায় যে ফ'ৰ লেক্স এইট্টি থাউজেণ্ড তেওঁৰ ইনভেষ্টমেণ্ট হ'ব বিছ বছৰত চাৰি লাখ আশী হাজাৰ টকা ইনভেষ্টমেণ্ট হ'ব আৰু তেওঁ ফাইনেলি যিটো ৰিটাৰ্ণ পাব মানে ট'টেল যিখিনি পইচা পাব না এক কোটি টকাৰ ওপৰত পায় যদি টুৱেণ্টি ফাইভ পাৰ্চেণ্টমান হয় তেতিয়া দেখা যাব যে মিনিমাম আপুনি ওৱান ক্ৰৰ টুৱেণ্টি থাৰ্টি লাক্স অৰ্থাৎ এক ডেৰ কোটি টকামান আপুনি পাই যাব মানে ক্ৰ'ৰ প্ৰতি আপুনি পোন্ধৰ পোন্ধৰৰ পৰা সোতৰ বছৰমান আপুনি যদি ইনভেষ্ট কৰে পোন্ধৰ বছৰতে আপুনি ক্ৰ'ৰ প্ৰতি অৰ্থাৎ আপোনাৰ যদি ইনকাম ভাল মাহত যদি ভাল পইচা এটা ইনভেষ্ট কৰিব পাৰে দুই হাজাৰ কিয় তাতে যদি বেছি ইনভেষ্ট কৰে ত' আপুনি যিমান ইনভেষ্ট কৰিব সিমান ৰিটাৰ্ণ পাব গতিকে যিটো ৰিটাৰ্ণ নেকি আপোনাক আপুনি বেলেগ আপুনি ফালৰ পৰা নাপায় আপুনি লাইফ ইঞ্চুৰেঞ্চ কৰিলে মই ক'লোৱে যে লাইফ ইঞ্চুৰেঞ্চৰ পৰা আপুনি ইমান ৰিটাৰ্ণ নাপায় সেইবোৰে আপোনাক ইনফ্লেশ্যন বিট কৰিব নোৱাৰে বা এভৰিয়ে আপোনাক ইনফ্লেশ্যন বিট কৰিব নোৱাৰে কিন্তু সঁচা অৰ্থত যদি আপুনি ইনভেষ্ট কৰিব বিচাৰিছে আপুনি ৱেল্থ ক্ৰিয়েট কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি মিউচুৱেল ফাণ্ড আপোনাৰ কাৰণে সঠিক হয় য'ত আপুনি মাথা মাৰিব নালাগে আপোনাৰ কোনো ধৰণৰ নলেজৰ দৰকাৰ নাই জাষ্ট আপুনি প্ৰাইমাৰিলি আপুনি কোনটো মিউচুৱেল ফাণ্ড ল'ব বিচাৰিছে অলপ ষ্টাডি কৰি মিউচুৱেল ফাণ্ডত এছ আই পি কৰক আৰু মাহে মাহে জমা কৰি যাওক ইনভেষ্ট কৰি যাওক আপোনাৰ পইচাটো মানে আপুনি আপোনাৰ পইচাটো কম্পাউণ্ডিং হৈ থাকিব তো আপুনি এটা কম্পাউণ্ডিং ৰেটত আপুনি কি পাব এটা ভাল ৰিটাৰ্ণ পাব তো আশা কৰোঁ আপোনালোকে ডিপজিট আৰু ইনভেষ্টমেণ্ট এই দুটা কি বস্তু নিশ্চয় বুজি পাইছে